हेलो बंधुসকল আপোনালোক ভালনে আজি এটা নতুন ব্লগলৈ আৰম্ভ কৰিছো আজি আমি গৈ আছো তিনসুকিয়াৰ পৰা নামৰূপ জেকৱেল লকে চাই থাকক ব্লগখন কিমান ধুনীয়া এটা পৰিৱেশ চক দুপিনে আপোনাৰ পুৰা চাহপাতৰ বাগান আছে দুপিনে বাগান আছে পুৰা ৰোড মাজত ৰোড আছে ষ্টেট ৰোড হয় আৰু ইমান ধুনীয়া লাগে ন চাবলৈ আৰু ৰোডখন বহুত ভাল আছে এইটো আমাৰ হৈ গ'ল বৰডুবি ৰোড হৈ গ'ল তিনসুকিয়াৰ পৰা বৰডুবিলৈকে যাবলৈ এইটো ৰোডত আমি যাব লাগে আৰু ভিউ চক চাৰিপিনে ভিউ চক ইমান ধুনীয়া ভিউ আজি দিনখন বহুত ভাল আছে তাৰ কাৰণে তো গৈ কিনে মজা লাগিছে আৰু বাইক চলাই কিনে আৰু মজা লাগিছে ধূপ দিলে বহুত ভাল আৰু বতাহটো বহুত ইমান ধুনীয়া এটা বতাহ মাৰি আছে আৰু তাৰ ওচৰত পায়ে গ'লোঁ বেছি দূৰ নাই আৰু পাই যাম অলপ মই শ্বৰ্টকাট কৰি আছোঁ স্পীড কৰি আছোঁ ভিডিঅ'খন ইয়াত কাট কৰি আছোঁ দেই এতিয়া ডাইৰেক্ট জেকৱেললৈকে ভিডিঅ' ষ্টাৰ্ট কৰিম পাই গ'লো ইয়াত ইমান মানুহ আছে ইমান মানুহ চাই লওক পুৰা ভৰি আছে মানুহ একদম গোটেই পিনে মানুহ আছে মই এটা শ্ল' মোশ্যন ভিডিঅ' বনালোঁ এইটো চাই লওক শ্ল' মোশ্যন ভিডিঅ'টো বনালে মানে ভালকৈ চাব পাৰে পানী কিমান আছে এইবিলাক এইটো চিৰি আছে বনোৱা আছে এইটো ডেম্প এটা বনাই ৰাখিছে ডেম্প এটা বনাই ৰাখিছে ইয়াত ওচৰতে এটা কেমিকেল ফেক্টৰী আছে সি বনাইছে আৰু চব ৰিলছ বনাই আছে ভিডিঅ' বনাই আছে এইডোখৰ পাহাৰ আছে নদী ড্ৰেম এইটো বহুত ধুনীয়া ঠাই পুৰা ভিডিঅ' চাই লওক আৰু শেষত যাই কিনে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব
এইটো ভিডিঅ' ইয়াতে সামৰণি মাৰিছোঁ। আকৌ এটা নেক্সট ভিডিঅ'লৈকে পাই যাব আপোনালোকে সোনকালে। আমাৰ নতুন ভিডিঅ' আহি আছে। বাই বাই।